মই ধৰিত্ৰীয়ে আন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ। আজি মোৰ হাজবেণ্ডে ছাগলী মাংসৰ লগত কঁঠালগুটি বনাইছে, সেয়েহে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ দেখুৱাম বুলি। আহকনো কেনেকৈ বনাইছে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। আৰু মোৰ চেনেলটো যদি কোনোবা নতুনকৈ আহিছে তেনেহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। তাৰ বাবে আমি লৈছোঁ মটন, এয়া ছাগলী মাংস হয় আৰু ইয়াৰ কঁঠালগুটি। কঁঠালগুটিখিনি বইল কৰি ৰাখি থৈ দিছোঁ আৰু ইয়াত পিঁয়াজ পেষ্ট লৈছোঁ আৰু কেঁচা জলকীয়া আৰু পকা জলকীয়া হয় আৰু ইয়াৰ শুকান জলকীয়া পেষ্ট, তেজপাত্তা আৰু আদা পেষ্ট। আমাৰ মেৰিনেট হৈ গৈছে, এতিয়া আমি ফ্ৰিজত ৰাখি দিম এঘণ্টামান। এতিয়া আমি ইমান ফ্ৰিজত ৰাখি দিম। আমাৰ এঘণ্টা হৈ গৈছে, এতিয়া আমি চিকেনটো আমাৰ হৈ গৈছে। এতিয়া আমি নমাই দিম।